ভূমিকা। ভুল হ'লে ক্ষমা কৰিব, ভাল হ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। উত্তৰ মেৰু আৱিষ্কাৰ ফলে ফুলে জ্যোতিষ্কাৰ। প্ৰথমতে কৰোঁ আমি ৰাইজকে নমস্কাৰ। ধূপ ধূনা জ্বলোৱা, শৰাই বটা সজোৱা, জোৰোণ ৰৈ আছে আমাৰ আইতা বুলোৱা। মাৰাৰ অলংকাৰ থোৱা কাটি কৰি, ঐ ৰাম দেউতাৰ অলংকাৰ থোৱাহে। দ্বাৰকাৰ শ্ৰীকৃষ্ণই অলংকাৰ পঠাইছে, ঐ ৰাম হাত জোৰ কৰি লোৱাহে। দেৱী দশভুজা, দেৱী দশভুজা, ঐ ৰাম আইদেউৰ দিবাস পূজাহে। আজি আইদেউৰ হিৰে তৈল বৃষ্টি কৰে, ঐ ৰাম ব্ৰহ্মকে আগতে লৈহে। ও সোণৰ মণি চাত কৰে আজি, আইদেউৰ হাত পুৰু নামি আহে আজি। ওলাই আহা শশী প্ৰভা, ৰজাৰ মহাদয়, ৰজাৰ মহাদয়। পূবখনে যাত্ৰা কৰি জ্বলোৱা নাগৈ, জ্বলোৱা নাগৈ। হাতে লোৱা খলা ঘটি, মাথাই লোৱা মালা, মাথাই লোৱা মালা। যমুনালৈ যাব লাগে, নকৰিবা হেলা, নকৰিবা হেলা। সোণৰে বাটিতে মাহ হালধি, ঐ ৰাম ৰূপৰে বাটিতে তেলহে। কাষতে কলচী লৈ আদৈ বকি, ঐ ৰাম আইদেউক ধুৱাব বুলিয়ে। আইদেউৰে পদূলিতে হালি আছে নল, হালি আছে নল। কলাহে কলাহে ঢালে যমুনাৰে জল, যমুনাৰে জল। গা ধুই উঠি আমাৰ বাইদেউ মেলি দিলে হাত, মেলি দিলে হাত। ওপৰৰ বাইদেউ গণে কৰে আশীৰ্বাদ, কৰে আশীৰ্বাদ। শিৱ গোসাঁই আহিছে, তম্বৰু বজাইছে, আইদেউৰ পদূলিত কইনা ভিক্ষা মাগিছে। ৰঘুপতি ৰাঘৱ দৰা হ'লে নহ'ব, জনক ৰজাৰ ধেনুখন দাঙিবলৈ লাগিব। দাঙিলেও নহ'ব, ভাঙিবলৈ লাগিব, তেতিয়াহে সীতা দেৱী
দেৱী সেৱা কৰি সমাজলৈ যোৱা জগত জননী মাতা বহুমতী আই যজ্ঞ কৰিব লাগে দিয়া মোক ঠাই সকল দেৱতাৰ মধ্যে বহুমতী তুমি ৰামচন্দ্ৰই খুজি ল'লে তিনি পদ তুমি তোলা মৰে ভাই মৰে ভাই আজিৰ পৰা তোমাৰ লগত গোত্ৰ ছিঙি যায় প্ৰণায়ে সজিলে বিষ্ণুৱে পালিলে ছোৱালীৰ জীৱন দুখন ঘৰ সজিলে এখন জন্মভূমি এখন মৰুভূমি আজি জন্মভূমিত ধুমৰ জুই জ্বলিছে বাইদেউৰ মা দেউতাকে কান্দিব ধৰিছে নেকান্দিবা দেউতা নকৰিবা দুখ জন্মভূমি এৰা ছোৱালীৰ কৰ্তব্য ছোৱালী জন্ম হয় দানৰ কাৰণে পুত্ৰ জন্ম হয় পুণ্যৰ কাৰণে সেয়ে দেউতা ঐ শান্তি অনা মনলে চাউল চিতা মাৰি ফুলাম পাতি পাৰি ঐ ৰাম অনাদৰা কইনাক মাতিয়ে ৰাম সীতাই পাশা খেলে ৰাইজে আছে চাই আজি যদি পাশা ধাৰে ৰামৰ কাৰ্য নাই পাতিলে পাহাৰ খেলা ৰামে সীতা বহি সীতাৰামে পাশা খেলে সাক্ষী আছে সখী চুলি কেঁকোৰা চুলি বাইদেউ ভাবি আছিল মাষ্টাৰ বুলি মাষ্টাৰ দুৰাতি উভতি গ'ল বাইদেউৰ কপালে বাগানৰ কুলি হ'ল আগফাল শুৱনি ফুলনি বাগিচা ঐ ৰাম পিছফাল শুৱনি পানহে বৰবাৰ শুৱনি গাভৰু ছোৱালী ঐ ৰাম ওলোৱাই দিবলৈ টানহে কলা হ'ল মাগুৰ মাছ হাত ভৰাই ওলালো পেট ভৰাই নাপালো ভাত অত ডবক ৰাতি ওলোৱাই দিয়া মা মহাপাপ লাগিব গাত ল'ৰা হলি হয় ৰাখি অধলো হয় ঐ ৰাম ওলোৱাই দিলো হয় কাবে পইচা যে ছোৱালী ৰাখিব নোৱাৰি ঐ ৰাম মহাপাপ নালাগে
kangini palabak, omoi